গরু তো গোহালিতে আছে নহয়, যা তা কিনে লৈ আনগে যা। আরে বড় বড় আনিছো দে, ভাতখিনি ইয়াতে থৈ গৈছো দেই, গোটেইখিনি কাটি নাপায়ো। ছাত মাৰিডাল বনাই পিনি হৈ গল বাৰু দেই, এইডাল বনাওঁতে পাই গলোগে। ঐ তহঁত কেইটা দেৰি কৰি নাথাকই, সোনকালে গৰুজনী লৈ আন। উঠনি পা ৰখি আছো, এইকেইটাই কি কৰি আছে জানো পাই? এই গোটেই সোপাই ধোৱাবগে, লৈ আন আকৌ সোনকালে। ঐ লৈ আন লৈ আন, সোনকালে লৈ আন। গোটেই সোপাই ধোৱালেগেই চাগে আৰু, তহঁতি ইমান দেৰি কৰি আছ। এই নাই নাই, কোনেও ধোৱাবলৈ নিয়াই নাই, ঢকুৱাই ছাত বনাবলৈ লৈছেহে। হব হব দে, সোনকালে লৈ আন। আমাৰজনীকে প্ৰথমে ধোৱাই লওঁগে নদীত গৈ পিনি। গোটেই সোপা গোট খালে ধোৱাই নহব, কথাহে বেছি হব। তহঁতি এনেই ছাতখিনি নষ্ট নকৰিবি আকৌ, গৰুজনী এতিয়া ধোৱাবলৈ নাপাম, তহঁতি মাৰি মাৰিয়ে শেষ কৰিবি। এই সৈতা বতা, সোনকালে গৰুজনী আনক আকৌ, গোটেই সোপাই ধোৱাবগে দেখোন, আপুনি কি লাষ্টত নিব নে কিনো? আইও ৰ ৰ, বাকী মানুহবোৰ আহিবলৈ আছেই, প্ৰথমে নি পিনি ধোৱাই পিনি কি কৰিবি? একেলগে গোটেই সোপাই ধোৱামগে আকৌ। তথাপি যে আপাই ঢকুৱা দাহাতি নিবই, আপুনিহে ইমান দেৰি কৰিছে। ৰ ৰ, আনিছোগে ৰ, মাৰি মাৰি শেষ নকৰিবি। এতিয়া আকৌ নদীৰ পানী কিমান সেইটোহে লাগে, পানী বেছি হলে পথাৰতে ধুৱাব লাগিব আৰু। ঢকুৱা দাই নিলেই চাগে ন, নাজানো নহয়। বাকী মানুহবোৰে এই নদীত যদি কেনেবাকে পানী বেছি হৈছে তেতিয়া পথাৰতে ধুৱাব লাগিব দেই। ঢকুৱাহেঁতি নিলেই চাগে, আমিও লৈ যাওঁ বৈ। এই মই হলে পথাৰত ধুৱাই থাকিবলৈ নাই দেই, চিধাই নদীতে নামি দিমগে। পথাৰৰ আঁঠুলৈকে থকা পানীত কি গৰু ধুৱাবি, তাতকে নদীত ডুবকি মাৰি মাৰি ধুৱাম। এই বৈ বৈ, কত ধোৱা ধুৱাবি, মুঠতে এতিয়া লৈ বৈ। বৈ বৈ, তোক আজি নদীত ঠিকছে ধুৱামগে, কাইলে আমিও গৈ পিনি নদীতে ধুবগে লাগিব, বুজিছনে? এ লাও খা, বেঙেনা খা, দিনে দিনে বাঢ়ি যা। এ মাৰে সৰু, বাপেৰে সৰু, তই হবি বৰ বৰ গৰু। বলা বলা ঢকুৱা দাদা, দেৰি হৈছে নহয়। এই উঠনি পাত তৎনিকে কৈ আছো দেই, ভালছে চাপ মাৰিবলৈও দিয়া নাই, সময় পাৰ হৈ যোৱা নাই নহয়, লাহে দিহে নি থাকিম। এ তথাপি বা চবেই ধোৱাৰ পিছত অকলে অকলে ধুৱাই থাকিবলৈ কিবা লাগে। এহে নিছো নিছো, ৰ ঘূৰ ঘূৰ। এতিয়া মুঠতে চিধাই গৈ পিনি নদীত নামিহে দিয়ক গাঁও বলক। বৈ বৈ, ঘূৰ ঘূৰ। এই আহৈ, কিনো বা উঠনি পা যাম যাম বুলি ৰখি আছিলো, এতিয়া আকৌ নিনিলেই, নহ'ব আমি যামেই। এই এই একদম নাহিবি দেই, আমি কিবা দুৱাৰ পৰা চাইহে থাকিম। এই নদী পানী বহুত আছে, উত্তম ওচৰলৈও নাহিবি তহঁতি। বাবা দেউতা যে কিবা আকৌ দেই, নিম বুলি কৈ পিনি নিনিলে, গৰু ধোৱা চামগে বুলি ভাবিছিলো। এই যা যা যা, নাহিবি। বেছি হয় কিবা, উঠনি পা যাম বুলি ভাবিছিলো, নিনিলে যা। বাপ যা, থ গলে মাৰিবহে, এবাৰ সেই কি বুলি কয়, সেই কেনিবা খেলিবলৈকে ওলাই যাওঁ বৈ। তাকে সেইটোহে কৰিব লাগিব বৈ। ঘূৰ ঘূৰ, যা যা, গধূলি খালি সময়ত ঘূৰি আহিবি আৰু। অ খাৰে খাটি বাইদেউ, আপুনি ধোৱালে নি? মই একেবাৰে প্ৰথমে আহি পিনি ধোৱালো পাই, কোনোৱে নাছিলে তেতিয়া, এতিয়াহে মানুহবোৰ হৈছে। অ এতিয়া বাৰু গোটেই পথাৰত মানুহ হৈছে দেই। তাকে আগদিনা আকৌ বৰষুণ এটাকো দি দিলে যে, গোটেই পথাৰত পানী হ'লে এতিয়া মানুহো পথাৰতে হৈছে। অ তাকে, প্ৰথমে বোলো এই নদীতে ধুৱামগে নেকি, পথাৰত পানী চানি নাই, একেবাৰে বৰষুণ তাক দি পিনি পথাৰতে পানী হ'ল আৰু। এই মই বোলো যাওঁ, এই নদীত ধুৱাই থাকিবলৈ নাই, পানীও বেছি হৈছে নদীত, পথাৰতে ধুৱালো সেইকাৰণে। অ খাৰে খাটি বাইদেউ, এযোৰা উলিয়াইছো বাৰু দেই বিহু। হয় নেকি, নিমন্ত্ৰণটো দিলে যেতিয়া যাব লাগিব বাৰু। ঠিক আছে বাৰু। মোক
ঢকুয়া হেতি হয় কিটা তাত ধুয়াই আছে গুটে জনি একবে সফা হৈ গল আৰু অলপ পানী মাৰি দিওঁ দেই ধুনীয়াকে একবে সফা কৰি দিম আৰু তোক এতিয়া এ ধপাটা হব হব বহুত ধালে এতিয়া মেলি দিয়ক একবে চৈ মেলি আকৌ গধূলি আহিবলৈ আছেই এতিয়া যদি ইমান দে দুৱাৰকে গধূলিলৈ বেছি সময় নাথাকিব দেখোন আয়ো তই সঁচাকে সব কামতে বৰ একবে খৰধৰ কৰি থাক দেই ঢকুৱা ধুৱাই আছ অ ধুৱাইছো আপুনি ধুৱালেই নি এই ধুৱালো ঐ এতিয়া ধুৱাই পিনি মেলিছো অ মোৰো পঠিয়াবলৈ হ'ল বাৰু ধুৱাই মেলি হৈ গ'ল তাকে পঠিয়াই দিওঁ এতিয়া এই টুকুৰিত ধুৱাবলৈ ভালেই হৈছে বাৰু দেই বেছি দ' নহয় মই দ' বুলি ভাবিছিলো যা যা এতিয়া চৰি থাকগে সন্ধিয়া লগা আগতে কালি ঘূৰি আহিবি আৰু এইটো কাম বাৰু হৈ গ'ল দেই এই পানীত ইমান দেৰি নামি থাকিব নালাগে উঠ আইঔ হৈকাদা এতিয়া ধুৱাই ধুৱাই একেবাৰে সেইজনী নোমেই নাইকিয়া কৰি পেলাব অ হৈকাদা হব হব আহি দিয়ক ইমান ধুৱাইছে নে মোৰজনী বাৰু নোৱাই ধুৱাই হৈ গ'ল দেই এতিয়া গধূলিকে জাক দিম আৰু আহিলে ঐ এতিয়া হব হব এইটোকিত বাদ দে ঐ ঢকুৱাহঁতক লগ ধংগেব এতিয়া গধূলিলে আকৌ হেৰি শিকিবলৈ বিহু ওলাব লাগিব নহয় বিহু ওলোৱাটো গুলি মাৰ প্ৰথমে আমৰলি তোক বিচাৰোগে বৈ ঐ কালি গোটেই সোপাই পাৰিলে আমি এতিয়া ক'ত বিচাৰি পাম জানো মই হাবি পিনে দুটা দেখি থৈছো বৈ কাকো নকবি আকৌ অকল আমি তিনিটাহে যাম হব হব বৈ তেতিয়াহ'লে হৈকাদা থাকক দেই আমি গৈছো বৈ বৈ হৈকাদাই কেতিয়া ধুৱাই মেলি উঠিব ঠিকান নাই ইয়াতে আকৌ দেৰি লগালে আমলৈ বাঁহটো কোনোবাই পাৰি পিনি লৈয়ে যাবগে ভালে থাকিব